কনফার্ম হৈ থাকে ইন্দোনেছিয়াত বিমান দুৰ্ঘটনা জাকার্তাৰ পৰা উৰা মাৰিছিল SJ182 নম্বৰৰ বিমানখন বিমানখনত 12 বিমান কৰ্মী সহ 82 গৰাকী যাত্ৰী আছিল বিমানখন লাকি দ্বীপত দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে বৰ্তমানলৈকে সন্ধান নাই বিমানখনৰ বিমানখন বিচাৰি অভিযান আৰম্ভ কৰা হৈছে পুনৰ জনাইছো ইন্দোনেছিয়াত বিমান দুৰ্ঘটনা সংঘটিত হৈছে জাকার্তাৰ পৰা উৰা মাৰিছিল SJ182 নম্বৰৰ বিমানখন বিমানখনত 12 বিমান কৰ্মী সহ আছিল 82 গৰাকী যাত্ৰী বিমানখন লাকি দ্বীপত দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে বৰ্তমানলৈকে সন্ধান নাই বিমানখনৰ বিমানখন বিচাৰি অভিযান আৰম্ভ কৰা হৈছে 12 বিমান কৰ্মী সহ 82 গৰাকী কৈ যাত্ৰী আছিল লাকি দ্বীপত দুৰ্ঘটনাগ্ৰস্ত হৈছে বিমানখন আৰু সন্দেহ প্ৰকাশ কৰা হৈছে যে লাকি দ্বীপত দুৰ্ঘটনাগ্ৰস্ত হৈছে বিমানখনৰ এই পৰ্যন্ত সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই যদিও বা অভিযান চলি আছে বিমানখন বিচাৰি অভিযান চলি আছে আৰু ইতিমধ্যে আমি কৈছো যে 12 জনকৈ বিমান কৰ্মী আছিল 82 জনকৈ যাত্ৰী আছিল ইন্দোনেছিয়াত এই ঘটনা সংঘটিত হৈছে বিমান দুৰ্ঘটনা সংঘটিত হৈছে আৰু সন্দেহ প্ৰকাশ কৰা হৈছে লাকি দ্বীপত এই দুৰ্ঘটনা সংঘটিত হৈছে কাজিরঙার রাষ্ট্রীয় উদ্যানত বার্ড ফ্লুর